এসেংগোমিয়া তেওঁলোকে শ্বুটিং কৰিব কম্বু মাষ্টাৰ হ্যাঁ আবি ইদার কম্বু পুরা একদম তেওঁলোক আজি শ্বুটিং কৰিব গোটেই কেইটা আহি আছে সব দেখুৱাই আছো অলপ পিছত আকৌ দেখুৱাম হেল্ল' বন্ধুসকল সকলো বন্ধু বান্ধৱীক মই মোৰ অন্য এটি ভিডিঅ' লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজিৰ ব্লগটো আৰম্ভ কৰিছোঁ আজি যিহেতু ৰবিবাৰ গোটেই দিনটো এনেই ঘূৰিলোঁ এতিয়া ঘৰৰ ওচৰতে আমাৰ এটি নৈ আছে সৰু নদী যাৰ নাম হ'ল পল্লা নদী আপোনালোকক দেখুৱাই আছে মই পল্লা নদীৰ পাৰত আহিছোঁ চাওক নদীৰ পাৰতে চাওক বিশাল গছ দেখুৱাই আছোঁ এনেই ঘূৰিব আহিলোঁ নদীৰ পাৰত যিটো ঘৰৰ ওচৰতে নদীখন আমি এনেই বেছি নাহোঁ এক ডেৰ কিলোমিটাৰ উত্তৰে নদীখন ৰেল লাইনৰ ওচৰতে আৰু এটা কথা আমাৰ ঘৰৰ ওচৰত গোৱাগাছা ৰেল ষ্টেচন আমাৰ ঘৰৰ ওচৰতে আমি য'ত আছোঁ ইয়াৰ পৰা এক কিলোমিটাৰ পশ্চিমফালে গোৱাগাছা ৰেল ষ্টেচন ইয়াত যেতিয়া ট্ৰেইনবোৰ যায় আমাৰ ঘৰৰ পৰা স্পষ্টভাৱে শব্দবোৰ শুনা যায় ৰাতি হ'লেতো বেছিকৈ শুনা যায় আপোনালোকক আজি দেখুৱা লগৰ বন্ধুবোৰে তেওঁলোকৰ চেনেলত ভিডিঅ' আপলোড দিয়াৰ কাৰণে তেওঁলোকে শ্বুটিঙত আহিছে তেওঁলোকৰ শ্বুটিঙৰ কিছু দৃশ্য আপোনালোকক দেখুৱাম নদীৰ পাৰত প্ৰকাণ্ড এটি বটগছ নদীৰ দেখুৱাই আছোঁ আপোনালোকক এয়া ট্ৰেইনৰ শব্দবোৰ ট্ৰেইন গৈ আছে আপোনালোকক দেখুৱাই আছোঁ চাওক ট্ৰেইনবোৰ গৈ আছে এয়া মালবাহী ট্ৰেইন মই য'ত উপস্থিত আছোঁ এইটো হ'ল এটা ৰিজাৰ্ভ চাওক কিমান ডাঙৰ ৰিজাৰ্ভ কোনো বসতি নাই ইয়াতে চাওক দেখুৱাই আছোঁ আপোনালোকক নদীৰ পাৰত গৰু চৰাবলৈ যিসকলৰ গৰু আছে তেওঁলোকৰ ইয়াতে গৰুবোৰ চৰাই যিহেতু ৰিজাৰ্ভটো ডাঙৰ এয়া আপোনালোকক দেখুৱাই আছোঁ লগৰ বন্ধুবোৰে যে শ্বুটিং কৰিবলৈ আহিছে তেওঁলোকে কেনেদৰে আহি আছে আপোনালোকক দেখুৱাই আছোঁ এয়া চেংগুমিয়া তেওঁলোকে শ্বুটিং কৰিব পুৰা একদম তেওঁলোকে আজি শ্বুটিং কৰিব গোটেইকেইটা আহি আছে চব দেখুৱাই আছোঁ অলপ পিছত আকৌ দেখুৱাম এইটো কিন্তু এটা শ্মশান হয় হিন্দু মানুহ যেতিয়া মৃত্যু হয় তেওঁলোকক সৎকাৰ কৰা হয় এই ৰিজাৰ্ভৰ ওচৰতে ৰাতি হ'লে কিন্তু এই গছৰ তলত মানুহ আহিবলৈ ভয় কৰে বেয়া বেয়া শব্দ হয় বুলি মানুহে কয় আমি যিহেতু ৰাতি ইয়াতে অহা নাই সেইকাৰণে নিজে নাজানো গতিকে এই গছটোক লৈ মানুহে কিন্তু বহুত ভয় কৰে এয়া আপোনালোকক দেখুৱাই আছোঁ শ্বুটিং কৰি আছে ছাইডত তেওঁলোকে কমেডি ভিডিঅ'বোৰ বনায় আপোনালোকে জেহেৰুল ইছলাম পেজটো ফ'ল' কৰিব আৰু তেওঁৰ পেজত গ'লে আপোনালোকে এই কমেডি ভিডিঅ'বোৰ পাব আপোনালোকক মনোৰঞ্জনৰ কাৰণে তেওঁলোকে ভিডিঅ'বোৰ বনায় অৱশেষত মই আহিছোঁ পল্লা নদীৰ ওপৰত যি নতুনকৈ ৰেলৱে ডিপাৰ্টমেণ্টে এটা ব্ৰিজ বনাই আছে নতুন ব্ৰিজ সেইটো আপোনাক দেখুৱাই আছোঁ এয়া চাওক নতুন ব্ৰিজ বনাই আছে পল্লা নদীৰ ওপৰত এইটো দ্বিতীয়খন দলং হ'ব প্ৰথম এয়া চাওক নদী দেখুৱাই আছোঁ আপোনালোকক নদীৰ মাজত বান্ধ দি এই ব্ৰিজটো বনাই আছে যদি আপোনালোকৰ মোৰ এই ব্লগটো ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব থেংক ইউ ফৰ ৱাচিং